Kantolar. Mister. Hanar mabe ora zo ame tsu de za. Dubai. ইয়াত এখন বাৰ্ষিক সভা অনুষ্ঠিত কৰা হৈছে আৰু তেওঁলোকক নিশ্চিতভাৱে প্ৰায়খিনি খেলৰ লগত থকা মানুহে জানে আৰু প্ৰস্তুত কৰিব লাগিব। মই আহোঁতে যিখিনি কথা আলোচনা কৰিছিলোঁ সেই পৰিকল্পনা সম্পৰ্কত হয়তো কোনোবাই আমাৰ যিমান নম্বৰ বিদ্যুপন মানে কৈছিল চাগে তেখেতে চাহমিনৰ কথা পাতোৱে আৰু মই যোৱাকালি ৰাতি 8টামান বজাত মই ডাইৰেক্টৰৰ কথা পাতি আহিছোঁ যে চাহমিনৰ কথাটোকে পাতিছোঁ আৰু অসম চৰকাৰে এতিয়া কি হয় তেওঁলোকে